পশ্চিমবংগৰ পৰা আহি অসমত হৃদয় চিনিছে হাজাৰ মানুহৰ তেওঁ সঁচাই মায়াবিনী অপ্সৰা সৰগৰৰ অপ্সৰাৰ যেন সুন্দৰী তেওঁৰ নাম মৰ্মিতা মিত্ৰ কম দিনতে অসমৰ চিনাকি কন্যা হৈ পৰিছে পশ্চিমবংগৰ জনপ্ৰিয় কণ্ঠশিল্পী মৰ্মিতা মিত্ৰ তেওঁ সুৰৰ মানুহ অসুৰ কুচি সুৰেৰে বহ কৰি পেলাব পাৰে কেৱল সুৰেই নহয় কেঁচুৱাৰ দৰে নিষ্পাপ হাঁহিটো তেওঁ এক ঈৰ্ষণীয় সম্পত্তি মৰ্মিতা মিত্ৰ যিমান সুৰীয়া সিমানে ধুনীয়াও পশ্চিমবংগৰ তনয়া মৰ্মিতাৰ ভঙা অসমীয়া কথাৰ মিঠা হাঁহিয়ে যে কিমান ডেকাৰ হৃদয় ভাঙিছে তাৰ হিচাপেই নাই মই অসমীয়া ক'ব নাজানো কিন্তু আজিৰ পৰা মই শপত লৈছোঁ যে মই আজিৰ পৰা ষ্টেজত অসমীয়া কথা পাতিব আৰু মই চেষ্টা কৰিব ভালে আছে নে সকলে একলব্যৰ দৰে জুবিন গাৰ্গক নেদেখাকৈ গুৰুবৰণ কৰি পশ্চিমবংগৰ মৰ্মিতাই শিকিছিল সুৰৰ পাঠ আই উইশ ইউ ভেরি হ্যাপি বার্থডে দাদা এখন রাত 12টা বাজে আমার মনে হলো এর থেকে বেস্ট উপায় আর কিছু নেই তোমাকে হ্যাপি বার্থডে উইশ করার জন্য আর কালকে আমি কামাখ্যা যাচ্ছি তোমার বার্থডে আমি পুজো দেব কালকে কামাখ্যাতে সকালবেলা সেই সুৰেৰেই অসমৰ ইমূৰৰ পৰা সিমূৰলৈ সমানে চিনাকি হৈ পৰিছে মৰ্মিতা মিত্ৰ তেওঁ যে 90 দশকৰ জুবিন অসমৰ এটা মঞ্চ জুবিন পাপনৰ গীতেৰে কপাইছে পশ্চিমবংগৰ সুন্দৰী কন্যা মৰ্মিতা মিত্ৰ তেওঁ সংগীতৰ যাত্ৰাৰ পৰিচালকৰ নাম হৈছে জুবিন গাৰ্গ মৰ্মিতা যেন গীতৰ দাৰ্শনিক মৰ্মিতাই জানে দৰ্শকে কি ভাল পায় পশ্চিমবংগৰ মৰ্মিতাই অসমত জুবিনৰ গানেৰে সুৰৰ লহৰ তুলিছে কম দিনতে অসমৰ চিনাকি কন্যা হৈ পৰিছে মৰ্মিতা মিত্ৰ মই অসমীয়া ক'ব নাজানো কিন্তু আজিৰ পৰা মই শপত লৈছোঁ যে মই আজিৰ পৰা ষ্টেজত অসমীয়া কথা পাতিব আৰু মই চেষ্টা কৰিব ভালে আছে নে সকলে মই আজি প্ৰথমবাৰ ৰাভা মঞ্চত অনুষ্ঠান কৰিব তো জোতাটো মই খুলি ল'ম ইয়াত आज हावली राह महोत्सव ये जो मेला चल रहा है यहाँ पे जितने सारे छोड़ा और छोड़ी आए हैं एक बार छोड़ा छोड़ी लोगों का हाथ देखना चाहूंगी एवरीवन छोड़ा और छोड़ी का एक बार ऑडियंस पे लाइक कीजिएगा प्लीज আমি তো যারা সকলকে এই সেন্টারে দেখে দাও আজকে হেকলা আঞ্চলিকরা মহোৎসবে সবাই দাঁড়ার জন্য একটু হাই করে দাও সবাই মিলে দিস সাইড এই সাইডে অবশ্য আচ্ছা এবার ক্যামেরাটা একটু আমার দিকে ঘোরাও আর হ্যালো সেই ভোকালটা দিন একটু